ভগ্ন বুদ্ধই যেন অন্তিম ভরসা আফগানিস্তানৰ শাসক তালিবানৰ বামিয়ানৰ ভগ্ন বুদ্ধ মূৰ্তিয়ে তালিবানক দিছে আৰ্থিক সকাহ 2002 পৰা 3 তালিবানে ভাঙিছিল বামিয়ানৰ বুদ্ধ মূৰ্তি ৰকেট বোমাৰে ক্ষত বিক্ষত কৰিছিল বুদ্ধৰ সৰ্ববৃহৎ মূৰ্তি আৰু সেই ভগ্ন মূৰ্তিৰ স্থানকে এতিয়া কৰিছে পৰ্যটনস্থলী গুহা সদৃশ অৱস্থাত আছে হজৰাতৰ বামিয়ানৰ বুদ্ধ মূৰ্তি স্থানীয় লোকৰ বাবে মূৰ্তি দৰ্শনৰ টিকটৰ দৰ হৈছে 57 সেন্ট বিদেশীৰ বাবে টিকটৰ দৰ $3.45 2022ত 2 লক্ষাধিক পৰ্যটক আহিছিল বামিয়ানলৈ পূৰ্বত অতালিবানী চৰকাৰৰ দিনত অধিক আহিছিল পৰ্যটক আৰু আফগানিস্তানৰ অন্যতম জনপ্ৰিয় পৰ্যটন ক্ষেত্ৰলৈ পৰিণত হৈছে বামিয়ান